এতিয়া ক্ৰিসমাস সিজন হয় ক্ৰিসমাসত সকলোৱে জানে ষ্টাৰ বনাব লাগে তো ষ্টাৰৰ মাৰ্কেটত ষ্টাৰ বহুত এভেইলেবল হয় কিন্তু আমি ঘৰতে সৰু সুৰাকে ষ্টাৰ নিৰ্মাণ কৰিব পৰা যায় তাকে মই চেষ্টা কৰি আছো যে এনেকুৱা বাহ যে এইটো পেলাই থোৱা বাহ আছিলে এই পেলাই থোৱা বাহেৰে আমি ষ্টাৰ বনাবৰ কাৰণে চেষ্টা কৰিম কিমান দূৰ সম্ভৱ হয় নাজানো মানে বজাৰত যদি যায় ডাঙৰ ষ্টাৰবিলাক আপোনাৰ 600-700 টকা 500 টকা এনেকৈ লয় তো আমি এনেকৈ যদি কৰোঁ কম খৰচত আমি বনাব পাৰোঁ নেকি তাকে চাওঁ চেষ্টা কৰিম এইটো দুই সাইডে মানে অলপ কাটিব লাগে যেটো নেকি আপোনাৰ বান্ধিবৰ কাৰণে সুবিধা হয় যদি হলকি না যায় তাৰপিছত এডাল দিলো আপোনাৰ এনেকুৱা দিলো এডাল ইয়াৰ পিছত ইয়াতে দিও এনেকুৱা সেম ওপৰে ওপৰে হেৰে বান্ধিব লাগিব আৰু এডাল দিও এপালে এতিয়া এই ষ্টাৰৰ পিকচাৰটো নক্সাটো মোটামুটি ওলাই গৈছে এনেকুৱা ধৰণে আমি দিও এতিয়া ষ্টাৰৰ নক্সাটো ওলাই গৈছে পিকচাৰটো তো আমি এতিয়া বান্ধি লওঁ এটো এইখিনি মানে ইয়াত যাতে হলকি না যায় অসুবিধা নহয় তাৰ কাৰণে আমি চাৰিটা কোণত এইটা দুটা তিনটা চাৰিটা পাঁচটা কোণত বান্ধি লওঁ আৰু এতিয়া জাস্ট ইয়াৰ ওপৰত কালি জপাইহে দিব লাগে আৰু জপাই দি এডাল এডালকৈ জপাই দি বান্ধিলে ষ্টাৰ্ট হৈ যাব মই দিলোঁ ইয়াত এনেকুৱা কৰি মই বান্ধি দিব লাগিব আৰু এডাল দিব লাগিব একেলগে বান্ধিব এইটোখন এইটো এনেকৈ দিলোঁ এনেকৈ দি বান্ধি দিব লাগিব
Oh my god, ইমান ডাঙৰ সাপ কি কৰি আছে হে ইমান কোলা কোলা ডাঙৰ সাপ আজি দেখিছোঁ এনেকুৱা সাপ আইঅ' মাই গড বজাৰ আহি সুধিলোঁ ষ্টাৰ এই 400 টকা সৰু সৰু ৱাও ফাইনেলি ৰেডি হৈ গ'ল ষ্টাৰ এয়া হৈছে হোম মেড ষ্টাৰ ৱাও কিমান চাইনিং কৰিছে কিমান ধুনীয়া চাইনিং হৈ আছে ফিনিচিং বঢ়িয়া লাগিছে ধুনীয়া ৱাও কিমান ডাঙৰ ষ্টাৰ চাওক ন বাপৰে বাপ কিমান চাইনিং আহিছে এতিয়া লাইটবিলাক ফিটিং কৰিবলৈ আছে বেছি নহয় এই এনেকুৱা আপোনাৰ যিটো কিবা হয় ন আপোনাৰ যিটো গিফ্ট চিফ্ট পেকিং কৰা পেপাৰেদি কিবা কৰিছোঁ কিমান ধুনীয়া লাগিছে চাইনিং বঢ়িয়া অ' মাই গড কিমান ধুনীয়া লাগিছে ন অ' মাই গড কিমান ধুনীয়া লাগিছে তোক মোৰ ষ্টাৰ বনোৱাটো ধুনীয়া লাগিছে নে নাই ধুনীয়া লাগিছে অ' মাই গড বঢ়িয়া লাগিছে ন এতিয়া ওপৰত বাৰু ধুনীয়া লাগিছে না কিমান ধুনীয়া লাগিছে কচোন কিমান ধুনীয়া লাগিছে কোৱা আকৌ 106 কিমান ধুনীয়া লাগিছে ঐ ষ্টাৰটো 106 ধুনীয়া লাগিছে ন আৰু অকণমান বাকী আছে চাওক ইমান ধুনীয়া লাগিছে হাতেৰে নিৰ্মাণ কৰা ষ্টাৰ চাওক কিমান ডাঙৰ 5 ফুটতকৈ ডাঙৰ বুলি ক'ব লাগিব নিজে হাতেৰে নিৰ্মাণ কৰা অতি কম খৰচতে নিৰ্মাণ কৰিছোঁ আশা কৰিছোঁ ভাল লাগিছে সকলোলৈ মোকো খুব ভাল লাগিছে এয়া নিৰ্মাণ কৰিলোঁ খুব কম সময়ৰ ভিতৰতে আৰু খুব কম খৰচেৰে এই বজাৰত দেখিলেই কিমান দাম মই আপোনালোকক জনালোৱেই আশা কৰিছোঁ আপোনালোকেও ভাল লাগিছে আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে ৰাখিছোঁ